এতিয়া আমি আজি শিকিম ভাজ্য, ভাজক, ভাগফল আৰু ভাগশেষৰ মাজৰ সম্পৰ্ক। এতিয়া এটা যদি আমি হৰণ অংক লওঁ 17, তাক যেনিবা 2ৰে হৰণ কৰিবলৈ আমাক কল যে 17টোক 2ৰে কি কৰিব লাগে, হৰণ। যিটো সংখ্যাক হৰণ কৰিম, ধৰা 17টোক আমি হৰণ কৰিম, তাক আমি কি বুলি কম, ভাজ্য বুলি কম। আৰু যিটো সংখ্যাৰে আমি হৰণ কৰিম, 2ৰে হৰণ কৰিম, তাক আমি কি বুলি কওঁ, ভাজক বুলি কওঁ। এতিয়া 2টোৱে 17টো হৰণ কৰিবলৈ হ'লে ইয়াত কি দিম, যে 2 × 8 × 16 একেটা বাকী থাকিলে, এই ওপৰত খোৱাটো আমি কম ভাগফল, আৰু এইটোৱে তলত যিটো পালো এইটোৱে আমাৰ কি বুজাব, ভাগশেষ বুজাব। এতিয়া আমি যদি ইয়াত চাওঁ, এই 17টো উলিওৱা এটা নিয়ম আছে, কেনেকে উলিয়াব পাৰিম চোৱা, যে এই 2টোৰ লগত যদি 8টো পূৰণ কৰোঁ, যে 2 × 8 × 16, 17 পাবলৈ আৰু আমাক কি লাগিব, 1 লাগিব, সেই 1টো ক'ব পাম, এই তলত যিটো আছে সেইটো কি কৰি দিম, যোগ কৰি দিম। বুজি পালা নহয়, যে এই 17টো পাবলৈ হ'লে এই 2টোৰ লগত 8টো আমি কি কৰিম, পূৰণ, যে 2 × 8 × 16, আৰু তাৰ লগত এই তলত যিটো পাম এই ভাগশেষটো কি কৰি দিম, যোগ কৰি দিম। মানে নাই, যে 17 = 2 × 8 + 1, যদি পূৰণ আৰু যোগ দুয়োটা থাকে, প্ৰথমতে আমি কি কৰিব লাগিব, পূৰণটো কৰিব লাগিব। এইটো আগলৈ তোমালোকে নিয়মবোৰ পাবা, যে কেলে আমি পূৰণটো প্ৰথম কৰিছোঁ, যোগটো নাই কৰা। এতিয়া এটা মনত ৰাখিলেই হ'ল, যে পূৰণ আৰু যোগ যদি থাকে তেতিয়া আমি প্ৰথমে কি কৰিব লাগিব, পূৰণটো কৰিব লাগিব। হ'ল, এতিয়া ইয়াতে আমি কি দেখিম, যে এই 17টোৱে আমাৰ কি বুজাইছিলে, 17টোৱে বুজাইছিলে ভাজ্য। তেতিয়াহ'লে 17 যিটো আছে তোমালোকে তলত লিখিবা, মই নাই যোৱাৰ কাৰণে ওপৰত লিখিলো, এই 17টো জেগাত আমি কি লিখিম, ভাজ্য বুলি লিখিম। 2টোৱে বুজাইছে ভাজক, পূৰণ। 8টোৱে বুজাইছে আমাৰ 8টোৱে ভাগফল, যোগ 1, সেইটোৱে আমাৰ কি বুজাইছে, ভাগশেষ বুজাইছে। এইটোৱে আমাৰ হ'ল ভাজ্য, ভাজক, ভাগফল আৰু ভাজ্য, ভাজক, ভাগফল আৰু ভাগশেষৰ মাজৰ সম্পৰ্ক। এইটো চবেই মনত ৰাখিবা, এইটো তোমালোকৰ ওপৰৰ ক্লাছলৈকে লাগি থাকিব, যে ভাজ্য যোগেল ভাজক, পূৰণ ভাগফল, যোগ ভাগশেষ। এতিয়া কেতিয়াবা কি হয়, ইয়াৰ পৰা আমাক তোমালোকৰ ভাজক, ভাগফল, ভাগশেষ দি থ'ব, তাৰ পৰা আমাক কি কৰিবলৈ ক'ব, ভাজ্য উলিয়াবলৈ ক'ব, তাৰ বিষয়ে আমি পঢ়িম। বা কেতিয়াবা ভাজ্য, ভাজক, ভাগশেষ দি থ'লে যেনিবা আমাক কি উলিয়াবলৈ ক'ব, তোমাক ভাগফলটো উলিয়াবলৈ ক'ব। এই ফৰ্মুলাটো ব্যৱহাৰ কৰিয়ে আমি সেইকেইটা কি কৰিব পাৰিম, উলিয়াব পাৰিম। মুঠৰ ওপৰত মেইন ফৰ্মুলাটো কি, যে ভাজ্য যোগেল ভাজক, পূৰণ ভাগফল, যোগ ভাগশেষ। এতিয়া তোমালোকৰ অনুশীলনী যিটো 5ৰ গ, তাত আমাৰ 2 নম্বৰৰ প্ৰশ্নটো দিছে যে হৰণ কৰা। প্ৰথমতে আমি কি কৰিব লাগিব, হৰণ কৰিব লাগিব, আৰু হৰণ কৰি পেলাই এই যিটো সম্পৰ্ক, এই সম্পৰ্কটো আমি কি কৰিব লাগিব, সত্যাপন কৰি পেলাই দেখুৱাবলৈ কৈছে, যে ভাজ্য যোগেল ভাজক, পূৰণ ভাগফল, যোগ ভাগশেষটো যে হয়, এইটো আমি এতিয়া কি কৰি দেখুৱাব লাগিব, প্ৰমাণ কৰি দেখুৱাব লাগিব। এটা কথা মনত ৰাখিবা, যে সমান চিনৰ, এইটো সমান চিন, তাৰ বাওঁফালে যিটো থাকে সেইটোৱে ভাজ্য বুজাব, আৰু সোঁফাল এইটো মানুহটো থিয় হৈ দিলেই হ'ল, যে এইটো মোৰ সোঁ চাই, এইটোক ক'ব সোঁ পক্ষ বা সোঁফাল, এইটো মোৰ বাওঁ হাত, এইটোক আমি কি বুলি কওঁ, বাওঁ পক্ষ বা বাওঁফাল বুলি আমি কওঁ। এতিয়া প্ৰথমতে হৰণ কৰি লওঁ, যে 309 তাক কিহেৰে হৰণ কৰিম, আমি 8ৰে হৰণ কৰিম। ইয়াত এটা অংক থাকিলে ইয়াৰো এটাই ল'ব লাগে,
যিহেতু সৰু সেইটো কাৰণে আমি দুটা লওঁ যে আঠ চাৰি গুণ বত্ৰিশ, চাৰিবাৰ ল'লে ইয়াতকে ডাঙৰ হ'ব, সেইকাৰণে তিনিবাৰ ল'লো যে আঠ তিনি গুণ চৌবিশ, দহৰ পৰা চাৰি গ'লে ছয়, নটো নামি আহিব আঠ, আঠ গুণ কি হ'ব চৌষষ্ঠি, নৰ পৰা চাৰি গ'লে পাঁচ। এতিয়া এইটোত আমি কি কৰিব লাগিব যে এইকেইটাৰ পৰা ভাজ্য, ভাজক, ভাগফল আৰু ভাগশেষ এইকেইটা প্ৰথমতে আমি কি কৰিব লাগিব উলিয়াই ল'ব লাগিব যে ভাজ্য মানে যিটো সংখ্যা আমি হৰণ কৰিছো, কি হৰণ কৰিছো তিনিশ ন, তাৰপিছত লিখিব লাগিব ভাজক যিটো সংখ্যাৰে আমি হৰণ কৰিছো, কিহেৰে কৰিছো আঠেৰে, তাৰপৰা লিখিব লাগিব ভাগফল যিটো আমি ওপৰত পালো, যিটো আমাৰ বাকী থাকিলে তাক আমি কি বুলি কওঁ ভাগ শেষ বুলি কওঁ, ভাগ শেষ সমান পাঁচ। এতিয়া সম্পৰ্কটো আমাক দিয়ে দিছে যে ভাজ্য ইজুকেল ভাজক পূৰণ ভাগফল যোগ ভাগ শেষ। সত্যাপন কৰিবলৈ হ'লে কেতিয়াবা তোমালোকে বাওঁপক্ষটো ল'ব লাগিব আৰু কেতিয়াবা সোঁপক্ষটো ল'ব লাগিব। ইয়াত বাওঁপক্ষত অকল ভাজ্য বুলিহে আছে, সেইটো আমি একো কৰিব নোৱাৰোঁ, আমি কি কৰিম সোঁপক্ষটো ল'ব, যে সোঁপক্ষত কি দিছে যে ভাজক পূৰণ ভাগফল, ভাজক পূৰণ ভাগফল যোগ ভাগ শেষ, এইটো চাইডৰ পৰা আমি এতিয়া কেলকুলেশ্যনটো কৰি ভাজ্যৰ মানটো উলিয়াব লাগিব যে ইয়াতে কি পাম, যে ভাজকৰ জেগাত পালো আঠ, ভাগফলৰ জেগাত আঠত্ৰিশ যোগ ভাগ শেষৰ জেগাত পাঁচ। মই তোমালোকক ক'লোৱেই যে পূৰণ আৰু যোগ থাকিলে প্ৰথমে পূৰণটো কৰিবা, যে আঠত্ৰিশৰ লগত আমি আঠটো পূৰণ কৰিলোঁ, আঠ আঠ গুণ চৌষষ্ঠি, চাৰি কৰিলে ছয়, আঠ তিনি গুণ চৌবিশ, চৌবিশে ছয়ে ত্ৰিশ, সেইটো হ'ল তিনিশ চাৰি যোগ পাঁচ, আৰু তিনিশ চাৰিৰ লগত পাঁচ যোগ কৰিলে আমি কি পাম তিনিশ ন পাম। এইটো তাৰপিছত তোমালোকে লিখি দিবা, এইটোৱে আমাৰ কি বুজাইছে তিনিশ নটোৱে বুজাইছে আমাৰ ভাজ্য বুজাইছে, আৰু এই ভাজ্যটোৱে ক'ত আছে বাওঁ পক্ষত। এইদৰে তোমালোকে কি কৰিবা দুই নম্বৰৰ বাকীকেইটা কৰি পেলাই চাবা, আৰু যদি নোৱাৰা মোক সুধিলে।